নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মোৰ লগত বৰ্তমান উপস্থিত আছে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ক্ষেত্ৰ বৌদ্ধিক প্ৰমুখ শংকৰ দাস। শংকৰ দাস ডাঙৰীয়া, টাইমিটোলৈ স্বাগতম জনাইছোঁ প্ৰথমে। ধন্যবাদ। দুটা বিষয় আছে। প্ৰথম বিষয়টো হ'ল লাভ জেহাদ। লাভ জেহাদ লৈ পেলাই ৰাজ্যত শেহতীয়াকৈ চৰ্চা আৰম্ভ হৈছে, আৰু এই লাভ জেহাদৰ প্ৰসংগই সমগ্ৰ ৰাজ্য বৰ্তমান তোলপাৰ লগাই আছে। কি হয় লাভ জেহাদ? লাভ জিহাদ ইয়াত পুৰণি অসমত নতুন। আচলতে 2009 চনত কেৰেলাত সেই সময়ৰ DGP জেকব পুঞ্চ তেওঁ ১৮টা কেছ পালে এমাহৰ ভিতৰত, যে হিন্দু ছোৱালী মুছলমানে লৈ গৈছে। তাৰ ভিতৰত তিনিটা বাদ দি, তিনিটা জেনুইন প্ৰেম জনিত বুলি তেওঁৰ ৰিপৰ্টেটো, বাকী 15টাই হিন্দু ছোৱালী এনেকুৱা প্ৰলোভন দি জোৰ জুলুম কৰি লৈ যোৱা হৈছে। আৰু তেতিয়া সেই ৰিপৰ্টৰ পৰাই আচলতে হাইকোৰ্টত যেতিয়া বিষয়টো গ'ল কেৰেলা হাইকোৰ্টত, তেতিয়াই লাভ জেহাদ শব্দটো তেতিয়া আহিছে। এক বছৰ পিছত কৰ্ণাটকত প্ৰায় এমাহৰ ভিতৰত 34গৰাকী হিন্দু ছোৱালী যেতিয়া গ'ল, তাতো এই বিষয়টো আহিল। শেহতীয়াকৈ 1914 চনত ব্যাপক পৰিমাণত যেতিয়া উত্তৰ প্ৰদেশত হিন্দু ছোৱালী মুছলমানলৈ গ'ল, প্ৰেম কাৰণে গ'ল নে কিহৰ কাৰণে গ'ল, এই যেতিয়া বিষয়টো আহিল, তেতিয়া গোটেই ভাৰতবৰ্ষত লাভ জিহাদটো আচলতে চৰ্চিত হৈছে। এতিয়া হিন্দু ছোৱালী আনিলে লাভ জিহাদ, মুছলমান ছোৱালী আনিলে লাভ জিহাদ হ'বনে নাই? জিহাদ শব্দ কোৰাণৰ শব্দ। এই যে কেইদিনমান আগতে জিহাদী পঠিয়াম বুলি কৈছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে, জিহাদী মানে কি? জিহাদী মানে ধৰ্মযোদ্ধা। সেইকাৰণে কোৰাণত বৰ্ণনা কৰা মতে আল্লাহৰ কাৰণে যি যুঁজে তেওঁ জিহাদী, আৰু আল্লাহৰ কাৰণে যি কাম কৰে সেয়া জিহাদ। আটাইতকৈ ডাঙৰ কথা আমাৰ মানুহবিলাকে নুবুজে, আমাৰ শাস্ত্ৰত কৈছে অগ্নিদৌ ঘৰদেশ চৈব শস্ত্ৰপাণী ধনাপহ, মানে যিয়ে ঘৰত জুই দিয়ে বিষপান কৰোৱাই, অগ্নিদৌ ঘৰদেশ চৈব শস্ত্ৰপাণী ধনাপহ, যিয়ে অস্ত্ৰৰে আঘাত কৰে, যিয়ে জোৰপূৰ্বক ধন অপহৰণ কৰে, ক্ষেত্ৰদ্বাৰ পাহাৰিছ, যিয়ে জোৰ জুলুম কৰি লোকৰ মাটি দখল কৰে, আৰু যি অন্যৰ তিৰোতা পলুৱাই নিয়ে। আমাৰ শাস্ত্ৰত কৈছে চৰেতে আততাই নাহ, তাৰ যদি এটাও কাম কৰে তেওঁ আততাই। আচলত কথা, এই গোটেইবিলাক কাম কৰাৰ পিছত যদি আল্লাৰ নাম লয় সেয়া জিহাদ হৈ যায়। এই কথাটো আমাৰ সমাজে নুবুজে, আৰু সেইকাৰণে লাভ জিহাদ, যেতিয়া লাভ জিহাদ নহয় জমিন জিহাদ। আজি কেইদিনমান আগতে পেপাৰত দেখিছে বড়োলেণ্ডৰ পৰা গাঁও উঠি যাবলগীয়া হৈছে, জমিন জিহাদ, জোৰপূৰ্বক মাটি দখল কৰা। সেইকাৰণে জিহাদ শব্দই যেতিয়া এইটো কোৰাণৰ পৰা চিধা হোৱা, আৰু এই যে আজি চলি আছে এটা বিশেষ বুঢ়াত হোৱা এটা বিশেষ ঘটনা লৈ, এইটো লাভ জিহাদৰে পৰিণতি মই এনেকুৱা ভাবোঁ। চাওক, এই যিটো আপুনি গোটেই ঘটনাখিনি ক'লে কেনেকৈ কেৰেলাত আৰম্ভ হৈছিল, কি হৈছিল 2009 চনত, কিন্তু এটা অভিযোগ উত্থাপন হয় যে অসমত এনেধৰণৰ ঘটনা কেতিয়াও হোৱা নাছিল। 2016ত যেতিয়াৰ পৰা BJP চৰকাৰ আহিলে তাৰ পাছতে এনেধৰণৰ ঘটনা আহিছে, এনেধৰণৰ অভিযোগ কিন্তু উত্থাপন হৈ আছে। কি ক'ব আপুনি এই ক্ষেত্ৰত? নাই, এনেধৰণৰ ঘটনা আগৰ পৰা হৈছে। মই 77ত ইয়ালৈ আহিছোঁ গুৱাহাটীলৈ। 79ৰ পৰা মই এই প্ৰত্যক্ষ এনেকুৱা বিষয়বিলাকৰ লগত জড়িত। তেতিয়া ৰঙাবাছ চলে আগ থকা, আমি 4জন ডেকা ল'ৰা যাওঁ কলেজত পঢ়া, আৰু তেওঁলোকে ৰঙাবাছ গাড়ী ভৰাই লৈ আহে, আৰু যেতিয়া কোৰ্টৰ পৰা ছোৱালীজনীক এৰি দিয়ে, চাবালিকা হ'লে ক'ব তেওঁৰ ইচ্ছামতে যাব, সকলো ছোৱালী মুছলমানৰ ফালে যায়। গতিকে তেতিয়া লাভ জিহাদ হ'বটো নাছিল, হোৱা নাই এনেকুৱা নহয়। আজি হিন্দু জাগৰণ মঞ্চৰ তাত তালিকা আছে, গুৱাহাটী হাইকোৰ্টত প্ৰতিদিন কিবা নহয় কিবা কেছ এটা এনেকুৱা আহে য'ত হিন্দু ছোৱালী মুছলমানলৈ যায়। আপোনালোকে নিউজ নকৰে সাংবাদিকবিলাকে, আজি কমেও প্ৰতি জিলাত এজনী হিন্দু ছোৱালী প্ৰতিদিন মুছলমানলৈ গৈ আছে, য'ত য'ত নিকা হয়। আজি যিবিলাক আমাৰ উকিল আছে চৰকাৰী উকিল, তেওঁলোকৰ তাতে কৰিলে গম পাব, বহুত মোৰ উকিল বন্ধু আছে, লোকে ফোন কৰি জনায়। সেইকাৰণে এই বিষয়টো আচলতে এইটো আহিল কিয়, হুলস্থুল কিয় হ'ল? এইটো হুলস্থুল হ'ল কাৰণটো তদন্তত কি ওলাব ক'ব নোৱাৰোঁ। মহিলা আয়োগ আহিলে আৰু বিভিন্ন মহিলা সংগঠন আহিলে, পিছদিনা থানা আক্ৰমণ কৰিলে। গতিকে এনেকুৱা এই হিন্দীত যে কয় চনচনীখেজ খবৰ লাগে, পেপাৰে পাইছে এইটো চলাই আছে, এনেকুৱা প্ৰতিদিন হৈ আছে। সেইবিলাকত আমি গুৰুত্ব দিয়া নাই। মহিলা আয়োগ এতিয়া আহিছে, এই যেতিয়া ভি টু মলৰ
বৰপেটাৰ ছোৱালীজনী নাঙঠ কৰিলে তেতিয়াতো অহা নাই। 1990 চনৰ 4,00,000 হিন্দু বিস্থাপিত হৈছিল কাশ্মীৰী হিন্দু, তেতিয়া যোৱা নাই। একেবাৰে BBCৰ পৰা আৰম্ভ কৰি কোনেও আজি মানৱ অধিকাৰৰ কথা কয়, সেইকাৰণে আজি বিষয়টো চৰ্চা নকৰা হৈছে। আজি সপক্ষেও কিছু মানুহ ওলাই আহিছে, তাৰ কাৰণে চৰ্চা হৈছে, অন্য কোনো কাৰণ নাই। হিন্দু এজন হিন্দু এগৰাকী মহিলা এজন মুছলিমে লৈ গৈছে, সেইটো ধৰণৰ ঘটনা হৈ আছে। কিন্তু এনেকুৱা ধৰণৰতো ঘটনা হৈ থাকে যেন এজন হিন্দু যুৱকে মুছলিম মহিলা লৈ আহিছে, এনেকুৱা ধৰণৰ দুই এটা ঘটনা নহয় কিন্তু দেই। হয়, আমিতো কওঁৱেই হিন্দু ছোৱালী মুছলমান ছোৱালী আনক, প্ৰেম বাধা নাই। কল্পনা কৰিছে, কবিয়ে কল্পনা কৰিছে প্ৰেম স্বৰ্গীয় কিবা কিবি, সেই লৈ নাযাওক, প্ৰেম কৰাতো বাধা নাই। কিন্তু প্ৰেম কৰিব মুছলমান ল'ৰা হিন্দু মানুহ লৈ প্ৰেম কৰিব, যোৱাৰ পিছদিনাই ধৰ্মান্তৰণ হ'ব লাগিব, তেওঁৰ মোবাইল কাঢ়ি ৰাখিব, তেওঁৰ সোণৰ আঙুঠি কাণফুলি কাঢ়ি ৰাখিব, এইটো কিহৰ প্ৰেম? এইটোৰ নাম লাভ জিহাদ। আগতে বিয়া কৰাইছে, ল'ৰা ছোৱালী আছে, তেওঁ আৰু এজনী ছোৱালী হিন্দু ছোৱালী বিয়া কৰিব ভুল নামেৰে, কলেজত পঢ়া ছোৱালী, এইটো নাম লাভ জিহাদ। সেইকাৰণে প্ৰেম বিবাহ হ'লে হিন্দু ছোৱালীয়ে নিয়ক, মুছলমান ছোৱালী নিয়ক, তাত কোনো বাধা নাই। তাৰমানে আপুনি ক'ৰবাত ক'ব বিচাৰিছে নেকি যে এটা যে উদ্দেশ্য প্ৰণোদিতভাৱে এনেধৰণৰ ঘটনা কিছু লোকে কৰি আছে, এনেকুৱা ধৰণৰ নেকি? নিশ্চিতভাৱে, এইটো মই কোৱা নাই, এইটো নৰ্থ ইষ্টৰ বিভিন্ন যিবিলাক জেহাদী সংগঠন, আকৌ জেহাদ শব্দ আহিছে, এই সংগঠনবিলাকে কোন সংগঠনে ছোৱালী নিব, কোন সংগঠনে মাটি দখল কৰিব, কোন সংগঠনে অফিচত কেলেংকাৰীৰ পৰা আৰম্ভ কৰি পেলাই এই মানে হোৱে বাবে মানুহবিলাক অফিচাৰবিলাকক দুৰ্নীতিত লিপ্ত কৰাব। আজি চাওক ইউনিভাৰ্চিটিৰ পৰীক্ষাৰ কুৱেশ্যন পেপাৰ আউটৰ পৰা আৰম্ভ কৰি কোন জড়িত থাকে এইবিলাকত, সেইটো প্লেনিং কৰি কৰিছে, সেইটো চৰকাৰী ৰিপৰ্ট, মোৰ ৰিপৰ্ট নহয়। গোটেই নৰ্থ ইষ্টত 26টা এনেকুৱা সংগঠনে বিভিন্ন দিশত কাম কৰি আছে, মানুহবিলাকে গুৰুত্ব দিয়া নাই। এতিয়া আপুনি আহিছে, সেইকাৰণে মই কৈছোঁ, লিখিছোঁ বিভিন্ন আৰ্টিকলত আগতেও, এইটো হৈ থকা নাই, এনেকুৱা নাই, এইটো আগৰ পৰা হৈ আছে, উদ্দেশ্য প্ৰণোদিতভাৱে হৈ আছে। মানে আপুনি যিখিনি কথা কৈছে যে 26টা সংগঠন আছে, এইটো সৰু সুৰা ঘটনা নহয়, 26টা সংগঠনে যদি এনেধৰণে ভাৱে এনেধৰণে কাম কৰি আছে বা এনেকুৱা ধৰণৰ উদ্দেশ্য প্ৰণোদিতভাৱে নিজৰ কাম কৰি লৈ গৈ আছে, সৰু সুৰা ঘটনা নহয়। মই যদি এই মুহূৰ্তত আপোনাক সোধোঁ যে এই সংগঠনসমূহৰ উদ্দেশ্যটো কি, আচলতে কি লাভ হ'ব তেওঁলোকৰ এইবিলাক কৰি, কিবা মানে কেনেকুৱা ধৰণৰ কি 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 পাইছে আপোনালোকে? নৰ্থ ইষ্ট এই বিষয়টো বেলেগ, 1942ৰ সেই সময়ৰ ইয়াৰ যেন কমিশ্যনাৰ, তেওঁৰ যদি শ্বিলঙৰ বক্তব্য শুনে আপুনি যে ভাৰতবৰ্ষ পৰিৱৰ্তনৰ দুৱাৰদলিত অসমৰ নৰ্থ ইষ্টৰ মানুহে চিন্তা কৰক কোনফালে যাব, দুৱাৰদলি মানে দেহলিত যাক কয়, তেতিয়াই বাফাৰ ষ্টেট, তেতিয়াই ক্ৰাউন কলনী এটা প্লেনিং আছিল। 2005ত যেতিয়া এতিয়াও নেট খুলিলে পাব যে অসমৰ গোটেই অসমক এইটো গ্ৰীণ বেল্টত ধৰিছে, অসমৰ পৰা ম্যানমাৰৰ পৰা বাংলাদেশ, পশ্চিমবংগ, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, ৰাজস্থান, এইফালে পাকিস্তান, ইৰাণ, ইৰাকলৈ গ্ৰীণ বেল্ট, এটা হ'ল ৰেড বেল্ট পশুপতিৰ পৰা কন্যাকুমাৰীলৈ, আৰু এটা ব্ৰাছেইন ব্ৰহ্মদেশৰ পৰা চিন্ধলৈকে যে 10,000 উচ্চতাত যিবিলাক হিমালয় ৰেঞ্জত থাকে, এই তিনিধৰণে ভাৰতবৰ্ষক অস্থিৰ কৰাৰ পৰিকল্পনা নেটত চালে বিচাৰি 2005ত কৰা হৈছে। তাৰ আধাৰত বিভিন্ন হিন্দু ধৰ্মগুৰু 2008ত যেতিয়া আমাৰ কাঞ্চি কামাকতিৰ ভিতৰত হেৰি শংকৰাচাৰ্য জয়েন্দ্ৰ সৰস্বতীক কিহৰ কাৰণে গ্ৰেপ্তাৰ কৰিলে, প্ৰমাণটো দিব নোৱাৰিলে, মাজৰাতি 12টা বজাত লৈ গ'ল, দেৱালীৰ পূজা কৰি থাকোঁতে এখন কাপোৰ পিন্ধি আছিল এই ঠাণ্ডাত, কাৰণ এইবিলাক তাৰে প্লেনিং। গোটেই ভাৰতবৰ্ষক অস্থিৰ কৰি ৰাখিব লাগে, আৰু ভাৰতবৰ্ষ পৃথিৱীৰ দ্বিতীয় বৃহত্তম জনসংখ্যাৰ দেশ, 135 কোটি মানুহ ইয়াত আছে। প্ৰথম হ'ল চীন, তেওঁলোকৰ 141-142 কোটি হ'ব। তৃতীয় বৃহত্তম হ'ল আমেৰিকা, য'ত 42 কোটি। তাৰ পিছৰ দেশবিলাক যদি চাওঁ আমি, মুছলিম কাণ্ট্ৰিকেইখন, ইণ্ডোনেছিয়া, বাংলাদেশ, পাকিস্তান, ৰাছিয়াৰ নিচিনা বৃহৎ দেশখনৰ জনসংখ্যা 14 কোটি। গতিকে বৃহৎ দেশখনৰ বজাৰ, বৃহৎ দেশখনৰ জনসংখ্যা, এই বৃহৎ দেশখনৰ এই সকলোবিলাক চাই যদি কাইলৈ ভাৰতে উন্নতি কৰে, পৃথিৱীৰ 1নম্বৰ ৰাষ্ট্ৰ হ'ব। সেইকাৰণে খ্ৰীষ্টিয়ান লবি, মুছলিম লবি সকলোৱে মিলি ভাৰতক কেনেকৈ অস্থিৰ কৰি ৰাখিব লাগে, তাৰ কাৰণে নৰ্থ ইষ্ট হ'ল তেওঁলোকৰ সুন্দৰ হাৰুৱা ঠাই, তাৰ সেইকাৰণে প্লেনিং কৰি আছে। সেইটো মূল বিষয়। লাভ জিহাদৰ পৰা এতিয়া মই আগবাঢ়িব বিচাৰিছোঁ, যিটো গোটেই প্ৰসংগখিনি আপুনি ক'লে, এন আৰ চি ইতিমধ্যে ওলাই গ'ল, এমাহেই হ'ব হ'ল NRC ওলাই যোৱা, আৰু NRC ওলোৱাৰ পৰা আপোনালোকে অসন্তুষ্টি ব্যক্ত কৰি আছিলে, এতিয়া কি স্থিতি? NRC যিহেতু ওলাই গ'ল, 19 লাখ মানুহৰ নাম নাই, ওলোৱাৰ আগলৈ নহয় ওলোৱাৰ পিছত আমি অসন্তুষ্টি ব্যক্ত কৰিছোঁ।
কেৱল আমিয়েই নহয়, এতিয়া গোটেই আগতে যিসকলে মিঠাই খাইছিল তেওঁলোকেও অসন্তুষ্টি হেৰি কৰিছে, ব্যক্ত কৰিছে। আৰু এইখন এন আৰ চি পূৰ্ণ নহয়। মই লাষ্ট এইটো মই আপোনাক পঢ়ি দিছোঁ, এই যিটো 13 আগষ্টৰ যিটো ৰায় দিলে সুপ্ৰিম কোৰ্টে, তাত কৈছে উই মেক ইট ক্লিয়াৰ দেট ছাবজেক্ট টু অৰ্ডাৰ্ছ এজ এ মে বি পাছড বাই দি কনষ্টিটিউচন বেঞ্চ ইন ৰিট পিটিশ্যন চি নম্বৰ 526 অফ 2012 মহাজাতি সংঘই কৰা এই 71 চনলৈ কৰা, এণ্ড ৰিট পিটিশ্যন চি নম্বৰ 311 অফ 2015 এই যে 4A কৰিছে, ভাৰতৰ অন্য প্ৰদেশত ঘৰে ঘৰে গৈ এন আৰ চিৰ কাৰণে কাম কৰিব আৰু আমাৰ ইয়াত বিদেশীৰ পৰা এপ্লিকেশ্যন বিচাৰিছে, এই দুটাৰ নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন উইল বি আপডেটেড, এই দুটাৰ সিদ্ধান্ত হোৱাৰ পিছতে এইখন আপডেট হ'ব। গতিকে এইটো চূড়ান্ত খচৰা কৈছে যদিও এইখন চূড়ান্ত এন আৰ চি আচলতে হোৱা নাই। তাৰোপৰি যিবিলাক বিসংগতি হৈছে এইটো নোহোৱাৰতো কথাই নাই। আগতে আচলতে কৈছোঁ যিজন প্ৰতীক হেজেলা তেওঁ নিজে সংখ্যা ঠিক কৰিব পৰা নাই, বাকীবিলাকতো সকলোৱে জনা কথা, কেনেকুৱা ভূমিতৰ নাম বাদ গৈছে, কেনেকুৱা শ্বহীদৰ পৰিয়ালৰ নাম বাদ গৈছে, এন আৰ চিত কেনেকুৱা এই বিদেশী ন্যায়াধীশে ফৰেনাৰ্ছ ট্ৰাইব্যুনেলে বিদেশী স্বীকাৰ কৰা মানুহ কেনেকুৱা নাম, সেইবিলাক ঢেৰ কাহিনী ওলোৱাৰ ফাইনেল ওলোৱাৰ পিছতো কেছ হৈছে। এটা পৰিয়ালৰ এজন বিজেপিত 5 জন গম পোৱা গ'ল, 5জনে বিদেশী, সুপ্ৰিম কোৰ্ট কৰিছে আৰু আমাৰ অভিজিৎ শৰ্মাই, এনেকুৱা হেজাৰ হেজাৰ হেৰি হৈছে। হেজেলাই এতিয়াও হিচাপ মিলাব পৰা নাই। আচৰিত কথা, পৃথিৱীত ক'ৰবাত শুনিছেনে যে জাজমেণ্ট হৈ গ'ল, ৰায় দিলে, তাৰপিছত প্ৰচিডিং কৰে? হেজেলাই এতিয়া এখন দিছে, সেইখন কৈছে এফ এন আৰ চি বুলি কয়, ফাইনেল এন আৰ চি এফ এন আৰ চি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। এতিয়া যিবিলাকে কাম কৰি আছে, মোৰ বন্ধু কেইবাজনো আছে, তেওঁলোকক কৈছে, তেওঁলোকে ইতিমধ্যে আপুনি বিদেশী এইটো দি দিলে, মই বিদেশী এইটো দি দিলে, এই যে সংখ্যা মিলাব পৰা নাই, 37,269 কিমানজনটো মিলাব পৰাই নাই, এই যে সংখ্যা মিলাব পৰা নাই, তেওঁ সংখ্যা মিলাবৰ কাৰণে কৰিছে। এতিয়া যিজন এল আৰ চিয়ে আপোনাক বিদেশী বুলি কৈছে, মোক বিদেশী বুলি কৈছে, কাৰণ তেওঁৰ যদি নাম আহিছে সেই আগৰ ৰিপৰ্টটো সলাই পেলাই তেওঁ দিব লাগিব, দীক্ষিত শৰ্মা আৰু শংকৰ দাস বিদেশী নতুনকৈ ৰিপৰ্ট দিব লাগিব। তো এইটো এইটো কি, এইটো ৰায় হৈ গ'ল, লিষ্ট ওলাই গ'ল, আজিলৈ সংখ্যা দিব পৰা নাই, লিষ্ট দিব পৰা নাই, 3,95,888 জনে এই তেওঁলোকে এপ্লাই নকৰিলে এই 40 লাখৰ ভিতৰত, অৰ্থাৎ তেওঁলোক ক্ৰিমিনেল হ'ব পাৰে, অৰ্থাৎ তেওঁলোক খাটি বিদেশী, কাৰণ তেওঁলোকে যেতিয়া ক্লেইমেই নকৰিলে তেওঁলোক খাটি বিদেশী। তে সেই বিদেশীজনৰ নাম ইমিডিয়েট হেজেলাৰ উচিত আছিল যে এইবিলাক বিদেশী আপোনালোকে চাব, কিজানি ডিছপৰ্টে সোমাই আছে, কিজানি এনেকুৱা ক্ৰিমিনেল, এনেকুৱাও হ'ব পাৰে। চৰকাৰেও বিচাৰিব লাগে ইমিডিয়েট হেজেলাৰ পৰা, এই যে 395,888 জন বিদেশী ওলাল, তেওঁলোক চুৰ ডকাইত মাৰ্ডাৰ যিকোনো হ'ব পাৰে, ডিছপুৰত থাকিব পাৰে, তো বিচাৰিব লাগে, কাৰণ অকল হেজেলাই জানে তেওঁলোকৰ এড্ৰেছ, আৰু কোনেও নাজানে, এয়াৰ এন নম্বৰটো জানে আৰু কোনেও একো নাজানে। তো সেইকাৰণে গোটেইটো ভেক ভাওনা, আৰু মাজতে যে বাকী পইচা পাতিৰ কথা নকয়, বিভিন্ন কথা আছে এনেকুৱা, সেইকাৰণে এই গোটেই বিষয়টোৱে যে এটা কাৰচাজি হৈছে আৰু গোটেই বিষয়টো এটা ভেক ভাওনা হৈছে, আৰু সেইকাৰণে কেৱল অসন্তুষ্টিয়ে নহয়, এইখন পুৰা কেঞ্চেল কৰিব লাগে, যিমানবিলাক ডাটাবেছ হৈ আছে পুৰা কেঞ্চেল কৰিব লাগে, ফালি পেলাই দিব লাগে, এখনতো ফালি পেলাবই লাগিব আজি নহয় কাইলৈ, কাৰণ তেওঁটো অৰ্ডাৰতে কৈছে 4A যদি কেঞ্চেল হৈ যায়, 6A যদি কেঞ্চেল হৈ যায় তেতিয়া লিখাটো কামেই নাই, কাৰণ এই গোটেই খেলিমেলি বিশেষ প্ৰভিজন দি কৰিবলগীয়া হৈছে এই 7/1/24 মিড নাইট এই বিষয়টো লৈ পেলাই। মানে প্ৰত্যেকবাৰ স্পেচিয়েল প্ৰভিজন বুলি আগৰ চৰকাৰবিলাকে নিয়ম তৈয়াৰ কৰিছে, বিদেশীৰ ক্ষেত্ৰতো এন আৰ চিৰ এছ অ' পি তৈয়াৰ কৰেতো, আৰু আনকি এছ অ' পি যেতিয়া তৈয়াৰ কৰিছে, যেতিয়া নথিৰ প্ৰশ্ন আহিলে, যিসকলে আজি চিঞৰি চিঞৰি কয় আমি অমুক কৰিলোঁ তমুক কৰিলোঁ, তেওঁলোকৰ চহী কৰা কাগজ আছে, মেনুত আছে চৰকাৰৰ, তাত সেই 15খন কাগজ তেওঁলোকে সন্মতি দিছে। ৰেচন কাৰ্ড, ৰেচন কাৰ্ডৰ দ্বাৰা বিদেশী চিনাক্ত হয় নেকি? ড্ৰাইভিং লাইচেঞ্চ,
আজি চৰকাৰে কঠোৰ নিয়ম কৰিছে, কেন্দ্ৰীয় চৰকাৰে বিভিন্ন ফাইন ইত্যাদি দিছে। এতিয়া ফেচবুকত খুব চলিছে যে চবক লাইচেঞ্চ বিনা পইচাত দিয়া কৰক, অৰ্থাৎ পইচা লৈ পেলাই গোটেই ভাৰতবৰ্ষত লাইচেঞ্চ ল'ব পাৰি, ড্ৰাইভিং লাইচেঞ্চ, ৰেচন কাৰ্ড, ইভিন কোৰ্টত কেছ চলি থকা কিবা কাগজ, আৰু সেইখনে স্বদেশী বিদেশী চিনাক্ত কৰে নেকি? অৰ্থাৎ মই মাৰ্ডাৰ কৰি কোৰ্টত গৈছোঁ, সেইখন কাগজ দিছোঁ, মই এসত্তৰ আগৰ পৰা ভাৰতত আছোঁ, মই ভাৰতীয় হৈ গ'লোঁ, এইটো মানে এইটো মোৰ ভাষা নাই, এইখন কি কৰিছে? আৰু বিৰাট ষড়যন্ত্ৰ আধাৰত কৰা হৈছে। আৰু এই যিবিলাক ড্ৰাইভিং লাইচেঞ্চ, কোৰ্টৰ কাগজ, গাঁওবুঢ়াৰ গাঁওবুঢ়াৰ চাৰ্টিফিকেট, 72 চনৰ পিছত যিবিলাক গাঁও হৈছে তাৰ গাঁওবুঢ়াজনেই বিদেশী, কাৰণ 1724 মাৰ্চ ৰাতাৰাতিৰ ভিতৰতে কিমান গাঁও হৈছে পেপাৰে পেপাৰে আহি আছে, যে ৰাতিটোৰ ভিতৰতে যিবিলাক গাঁও হৈছে তাৰো কোনোবা গাঁওবুঢ়া আছে, তেওঁ চাৰ্টিফিকেট দিছে। মৰিগাঁওতো ধৰাই পৰিছে যে বিদেশীয়ে এন আৰ চিত কৰ্মৰত হৈ কাম কৰি আছিল, ধৰা পৰিল বিদেশী বুলি 31টা পৰিয়াল ওলাল এনেকুৱা। মোৰ সেই তেওঁলোকে কৈছে যে যিবিলাকে এন আৰ চিত কাম কৰিছে তেওঁলোকেও শুনানিত যাবলগীয়া হৈছে, অৰ্থাৎ তেওঁলোকেই সন্দেহযুক্ত যিবিলাকে বিদেশী চিনাক্ত কৰি আছে। গতিকে এইখনক তাৰমানে আপোনালোকে কোনো ক্ষেত্ৰতে এতিয়া গ্ৰহণ কৰাৰ, আমি কোনো ক্ষেত্ৰত এইখন গ্ৰহণ কৰাৰ সপক্ষে নাই, আৰু সেইকাৰণে কেন্দ্ৰীয় চৰকাৰ মোৰ অন্তিমটো প্ৰশ্ন, যিহেতু আপুনি এন আৰ চিটো সম্পূৰ্ণৰূপে নিজৰ স্থিতি স্পষ্ট কৰিলে, লাভ জিহাদৰ সন্দৰ্ভত কি শেষ বাক্যটো আপুনি এই মুহূৰ্তত ক'ব? লাভ জিহাদ এইটো ষড়যন্ত্ৰ অসমৰ ৰাইজে বুজিব লাগে, বিশেষকৈ অভিভাৱক অভিভাৱিকাসকলে। প্ৰেম কৰোঁতে আপত্তি একো নাই, যিগৰাকী ছোৱালীয়ে নিজৰ জীৱনসংগী বাচিব তেওঁ জনা উচিত তেওঁৰ বিষয়ে, বিয়া কৰোৱা নে কি কৰা। আজিকালি ছ'চিয়েল মিডিয়া হোৱাৰ পিছত, তো ছ'চিয়েল মিডিয়া হোৱাৰ পিছত এনেকুৱা এটা যোগসূত্ৰৰ ব্যৱস্থা হৈছে, ব্লেকমেইল কৰাৰ সুবিধা হৈছে, এই গোটেইবিলাক হোৱাৰ পিছতো আৰু আজিৰ যুৱক যুৱতী ছ'চিয়েল মিডিয়াত থাকিব, তো তেওঁলোকে ছ'চিয়েল মিডিয়াত কোন ল'ৰাৰ লগত বা কোন ছোৱালীৰ লগত চিনাকি হ'ব, কোন ল'ৰাই তেওঁৰ প্ৰফাইলত গৈ তেওঁৰ বন্ধুবোৰ চাই পেলাই, আৰু প্ৰেমজনিত হ'লে সম্পৰ্ক কৰক ঘৰত। আজিকালি প্ৰেম হৈ বিয়া হ'লে ঘৰৰ গৃহস্থই বাধা নিদিয়ে নে? আগৰ নিচিনা নাইতো, এই প্লেনিং কৰি ষড়যন্ত্ৰৰ আধাৰত কৰিছে নেকি, এইটো নিজে বুজিব লাগিব যুৱক যুৱতীসকলে। অসমত এইটো বহুত পুৰণা হয়, বহুদিনৰ পৰা চলি আছে। আৰু অভিভাৱকসকললৈও, আমাৰ গাভৰু ছোৱালী, আমাৰ ডেকা ল'ৰা, তেওঁলোকৰ বন্ধুবৰ্গ কোন, তেওঁলোকনো ফোন ৰাতি কিমানলৈ চলায়, এই ইত্যাদিবিলাক অলপ লক্ষ্য কৰা উচিত। সেইকাৰণে ঘৰৰ সংস্কাৰ হ'ব মুখ্য কথা, ঘৰবিলাকত সংস্কাৰ লাগে, আৰু তাৰ কাৰণে সমাজৰ দায়িত্ব, পৰিয়ালৰ দায়িত্ব, আৰু ব্যক্তিগত হিচাপে প্ৰত্যেক যুৱক যুৱতী যাতে আগলৈ স্বীকাৰ নহয় ইয়াৰ কাৰণে সচেতন হ'ব লাগিব, সেইটো বিষয়টো বুজাব লাগিব। লাভ জিহাদ এইটো এটা ভয়ংকৰ ষড়যন্ত্ৰ গোটেই ভাৰতবৰ্ষত চলি আছে। শংকৰ দাস ডাঙৰীয়া ইমান সময় দিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ। এয়া আছিল শংকৰ দাস ডাঙৰীয়া, স্পষ্ট কথা যে লাভ জিহাদ এতিয়াৰ নহয়, অসমত বহুদিনৰ পৰাই চলি আছে, আৰু প্ৰতি ঘণ্টাত এগৰাকী হিন্দু যুৱতী লাভ জিহাদৰ স্বীকাৰ হয় বা লাভ জিহাদৰ বলি হয় বুলি মন্তব্য। কিন্তু তাৰ লগতে আৰু এটা কথা যে এন আৰ চি যি প্ৰক্ৰিয়া আছে, সেই এন আৰ চি যিখন ওলাইছে, সেই এন আৰ চিখন তেওঁলোকে আৰ এছ এছে, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই এই ক্ষেত্ৰত গ্ৰহণ কৰাৰ দিশত নাই বা তেওঁলোকে গ্ৰহণ নকৰে। টাইম ইটৰ বিশেষ অনুষ্ঠানৰ পৰা মই ডিকেট শৰ্মাই বৰ্তমান বিদায় লৈছোঁ। ধন্যবাদ, নমস্কাৰ।